নমস্কাৰ বন্ধুসকল, ষ্টক মাৰ্কেট জ্ঞান চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো বন্ধুসকল, জয়তে আপোনালোক সকলোকে ৰঙালী বিহুৰ হিয়াৰ পৰা ওলগ জনাইছোঁ। মোৰ ফালৰ পৰা আহিবলগা বছৰটো যাতে আপোনালোকে ষ্টক মাৰ্কেটৰ পৰা খুবেই পইচা ইনকাম কৰে তাৰে আশা কৰিছোঁ। তো বন্ধুসকল, আজি আপোনালোকৰ কাৰণে দুটা ষ্টক লৈছোঁ, যোন দুটা ষ্টক শুই থকা বাঘ হয়। কাৰণ কিয় কৈছোঁ বন্ধুসকল, খুবেই ফাণ্ডামেণ্টেলি ষ্ট্ৰং ষ্টক আৰু নিজৰ অল টাইম হাইৰ পৰা বহুত তলত আছে। তো বন্ধুসকল, আহক আমি ষ্টক দুটা চাওঁ, কিন্তু তাৰ আগত নিশ্চয় ৰিকুৱেষ্ট কৰিব বিচাৰিম, ষ্টক মাৰ্কেট জ্ঞান চেনেলটোলৈ যদি কোনোবাই ফাৰ্ষ্ট টাইম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু তাৰ কাষত থকা বেল নটিফিকেশ্যন আইকনটো প্ৰেছ কৰি দিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে সদায় পাই থাকে। তো আহক বন্ধুসকল, আমি ষ্টক দুটা চাওঁ। তো বন্ধুসকল, প্ৰথম ষ্টকটো আপোনালোকৰ আগত আহি গৈছে। প্ৰথম ষ্টকটো হ'ল কম্পিউটাৰ এজ মেনেজমেণ্ট ছাৰ্ভিচেছ লিমিটেড, যাক আমি কেম্পছ বুলি জানো। তো বেছি দীঘলীয়া ভিডিঅ' নহয় বন্ধুসকল, জাষ্ট ষ্টক দুটা কম। আৰু কিয় কৈছোঁ আপোনালোকে চাব পাৰে, ইয়াৰ অল টাইম চাৰ্ট পেটাৰ্ণ আপোনালোকক দেখুৱাইছোঁ। আপোনালোকে চাব পাৰে যে অল টাইম হাই কিমানত আছিল, প্ৰায় 4000 ৰুপিজলৈকে গৈছিল বন্ধুসকল। এইটো ইয়াত অকণমান এডজাষ্টেড প্ৰাইচ দেখাইছে। তো তাৰ পৰা এতিয়া বহুত কাৰেকশ্যনত আছে আৰু যিকোনো মুহূৰ্তত বন্ধুসকল এতিয়া এই ষ্টকটো দৌৰিব পাৰে, কাৰণ ফাণ্ডামেণ্টেলি ষ্ট্ৰং ষ্টক হয় বন্ধুসকল। ৰিজাল্ট খুব সুন্দৰ ৰিজাল্ট প্ৰদৰ্শন কৰি আছে বাৰ বাৰ। তো বন্ধুসকল, ইমান ভাল ষ্টক এটা বেছি দিন তললৈকে নাথাকে। তো বন্ধুসকল, সেইকাৰণে কৈছোঁ তলত পাই থাকোঁতে এতিয়া আপোনালোকে নজৰত ৰাখিব পাৰে। তো বন্ধুসকল, আৰু আনটো ষ্টক কোনটো হয়, তো আনটো ষ্টক হয় বন্ধুসকল জুবলেণ্ট ফুড লিমিটেড হয় বন্ধুসকল। ডমিন'জ পিজ্জা আপোনালোকে জানে, ড্ৰাংকেন ডোনাট। তো সিহঁতৰ যোনে আমাৰ ইণ্ডিয়াত এইবোৰ চলায়, তো জুবলেণ্ট ফুড ৱৰ্কছ এই লিমিটেড এই ষ্টকটোৱে হয় বন্ধুসকল। আৰু এইটো ষ্টকো আপোনালোকে চাব পাৰে যে ছেম বন্ধুসকল অল টাইম দেখুৱাইছোঁ। আপোনালোকে চাব পাৰে যে অল টাইম হাই পৰা আপোনালোকে প্ৰায় এইটো 4400 মানে 4500 ৰুপিজৰ পৰা এতিয়া ডাউনত আহিছে। আৰু এতিয়া আপোনালোকে চাব যে 4000 ষ্টক বন্ধুসকল এতিয়া আপোনালোকে 2700 পাইছে। তো আৰু লাষ্ট আপোনালোকক মই কেইদিনমানত দেখুৱাই দিওঁ, লাষ্ট 5 ডেইজত দেখুৱাই দিওঁ, 1 ডেইজত দেখুৱাই দিওঁ, কোনো ধৰণৰ মুভমেণ্ট দিয়া নাই। কিন্তু বন্ধুসকল, এক মাহত যদি চাই আপোনালোকে চাব পাৰে যে 8% ৰিকভাৰ কৰিছে বন্ধুসকল, মানে লাহে লাহে উঠি আছে। তো বন্ধুসকল, সেইকাৰণে কৈছোঁ আপোনালোকে নজৰত ৰাখিব পাৰে এইটো ষ্টকো, কাৰণ শুই থকা বাঘ হয় বন্ধুসকল। কাৰণ এইবোৰ খুবেই ফাণ্ডামেণ্টেলি ষ্ট্ৰং ষ্টক। এতিয়া বেলেঞ্চ শ্বীট নেদেখুৱাওঁ, আপোনালোকে নিজে চাই ল'ব বেলেঞ্চ শ্বীটখন, skinner.in যাই পেলাই আপোনালোকক মই শিকাই দিছোঁ কেনেকৈ চাই। তো বন্ধুসকল, আশা কৰোঁ ষ্টক দুটা নজৰত ৰাখক বন্ধুসকল, খুব মজা ষ্টক, আপোনালোকে পইচাও ইনকাম কৰিব পাৰিব, মই গেৰাণ্টিটো কৈছোঁ। তো আজিলৈকে আহিছোঁ বন্ধুসকল, যদি ষ্টক দুটা ভাল লাগিছে নিশ্চয় লাইক কৰি দিব। তো বন্ধুসকল, আজিলৈকে আহিছোঁ, বাই বাই।